তাক আমাৰ সাংসদ এজনে এই ধৰণৰ মন্তব্য বা দুই চাৰিজন তেওঁলোকৰ বিভিন্ন ধৰণৰ কৰ্মীয়ে এই ধৰণৰ মন্তব্য মই দেখিছোঁ কিন্তু তেখেতসকলে মুখ্যমন্ত্ৰীগৰাকীৰ বিষয়ে মন্তব্য দিয়াৰ আগতে তেখেতসকলে যিজন নেতাৰ পিছে পিছে ঘূৰি ফুৰিছে সেইজন নেতাৰ মানসিক অৱস্থাটো জানি লোৱাটো ভাল কাৰণ সেইজন নেতাক আমি দেখিবলৈ পাওঁ যে একেবাৰে অতি ঠাণ্ডাটো টি চাৰ্ট এটা পিন্ধি মাজুলীৰ মাজেৰে গুচি যায় মানে মাজুলীলৈকে গুচি যায় বৰ মানে ব্ৰহ্মপুত্ৰৰ মাজেৰে হয়তো আপুনি মই নৰ্মেল মানুহে কেতিয়াও নোৱাৰিম গতিকে তেওঁলোকৰ নেতাজনৰ আচলতে কি হৈ আছে সেইটোৱে চাব লাগে তেওঁলোকে বেলেগৰ নেতাৰ সমালোচনা কৰাতকৈ তেওঁলোকৰ নেতাজনো আচলতে কি হৈ আছে কাৰণ আমি যিবিলাক বস্তু দেখি আছোঁ যে নামঘৰতো টি চাৰ্ট পিন্ধি গুচি যায় কেতিয়াবা মাজুলীলৈকে যায় একেবাৰে ফেৰীৰ মাজত টি চাৰ্ট পিন্ধি গুচি যায় বাকীবিলাকে জেকেট পিন্ধি ঠাণ্ডাত কপি থাকে তেওঁ টি চাৰ্ট পিন্ধি গুচি যায় গতিকে সাধাৰণতে আমি তেনেকুৱা মানুহিক বেমাৰ থকা মানুহক সেইবিলাক দেখি থাকোঁ যে ঠাণ্ডাত গৰম কম্বলুৰি নাথাকে খালী গাৰে থাকে গৰমত কম্বলুৰি থাকে এইবিলাক মানুহে তেনেকুৱা মানুহকে দেখা পাওঁ গতিকে তেওঁলোকৰ নেতাজনৰ তেনেকুৱা কিবা আছে নেকি সেইটো আগতে বিশ্লেষণ কৰক তাৰপিছত আমাৰ নেতাজনৰ কথা আলোচনা কৰিব নিশ্চয়কৈ মিয়া এৰিয়াত এটা প্ৰভাৱ পৰিব তেওঁলোকে মিয়াকে টাৰ্গেট কৰি আহিছে য'ত খিলঞ্জীয়া মানুহ আছে তাততো কোনো প্ৰভাৱৰ কথা নাই তাততো আৰু দহটা পোন্ধৰটা বিশটা সিমানেই মানুহ থাকে আৰু তেওঁলোকে এই প্ৰভাৱ নথকাৰ কাৰণে কিছুমান বিতৰ্ক কৰি প্ৰভাৱ আনিবৰ কাৰণে চেষ্টা কৰিছিল যাতে সংবাদ মাধ্যমে কিছু পাব্লিচিটি দিয়ে যিবিলাক কাম তেওঁলোকে নকৰিলে নহয় সেইবিলাক কৰিছে এইকাৰণেই যে সেই ধৰণৰ এটা প্ৰচাৰ চলাব পাৰে নেকি আৰু বাকী যিখিনি মিয়া এৰিয়া আছে তাতেতো আহিবই আৰু মিয়াটো আমি আৰু ভোট বিচৰা নাই গতিকে মিয়া তেওঁলোকৰ লগত থাকিবই তাৰ কাৰণে শুভেচ্ছাই আছে তেওঁলোকৰ আমাৰ বিজেপি দলে মিয়াকৌৰ সত্ৰ বুলি ভাবে নেকি নহয় মিয়াক আমি ঘৰু সত্ৰ বুলি নাভ আমি অসমখনক যোনে আগ্ৰাসন কৰে অসমৰ সভ্যতা সংস্কৃতি যোনে গ্ৰাস কৰিব বিচাৰে তেওঁকটো আমি ভাল পাব নোৱাৰো নহয় অসমৰ ভাষা সাহিত্য সংস্কৃতি সকলোতে গ্ৰাস কৰিব বিচাৰে আনকি অসমৰ জনগাঁথনি গ্ৰাস কৰিব বিচাৰে তাকতো আমি তেনেকেই চিন্তা কৰিব লাগিব